আপোনালোক সকলোকে মোৰ ষ্টাডি ইউনিয়ন ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে এনচিয়েণ্ট ইণ্ডিয়ান হিষ্টৰীৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে ভালদৰে চাই থাকিব। এতিয়া আহক আমি দেৰি নকৰি প্ৰশ্নসমূহলৈ আগবাঢ়োঁ। প্ৰথম প্ৰশ্নটো হৈছে কুৱেশ্যন নম্বৰ 1, হোৱাট ইজ দ্য নেম অফ দ্য অল্ডেষ্ট বেড অফ ইণ্ডিয়া? ইয়াত কৈছে যে ভাৰতৰ সকলোতকৈ পুৰণি বেদখনৰ নাম কি? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ঋগ্বেদা। ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে বেদ প্ৰধানকৈ 4খন আৰু বেদক সংহিতা বুলিও কোৱা হয়। এইটো পৰীক্ষাত সুধিব পাৰে যে বেদক আৰু আন এটা নাম কি, আৰু ইয়াৰ এনচাৰ হ'ব সংহিতা। আৰু অথৰ্ব বেদত যাদু মন্ত্ৰ আৰু ঔষধৰ কথা উল্লেখ আছে। কেতিয়াবা সুধিব পাৰে যে কোনখন বেদত যাদু মন্ত্ৰ আৰু ঔষধৰ কথা উল্লেখ আছে। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়োঁ। নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ 2, হু ৰোড দ্য বুক অফ ৰাষ্ট্ৰৰংগিনী? ৰাষ্ট্ৰৰংগিনী পুথিখন কোনে ৰচনা কৰিছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কলহন। ইয়াৰ উপৰিও আপোনালোকে কেইখনমান আকৌ উল্লেখযোগ্য গ্ৰন্থৰ নাম আৰু লিখকৰ বিষয়ে জনা উচিত। সেইকেইখন মই ইয়াত ছাইডত লিখি দিছোঁ, আপোনালোকে বহীত টুকি ল'ব। প্ৰথমতে আছে অৰ্থশাস্ত্ৰ। এইখন প্ৰায় সুধি থাকে পৰীক্ষাত যে অৰ্থশাস্ত্ৰ গ্ৰন্থ পুথিখন কোনে লিখিছিল। গতিকে ইয়াৰ এনচাৰ হ'ব কৌটিল্য। আৰু কেতিয়াবা সুধে যে কৌটিল্যৰ আন এটা নাম কি? বিষ্ণুগুপ্ত বা চাণক্য। নেক্সট কথাবস্তু গ্ৰন্থ কোনে ৰচনা কৰিছিল? হীনয়ান। নেক্সট অষ্টাধ্যায়ী পাণিনিয়ে ৰচনা কৰিছিল আৰু ইণ্ডিকা মেগস্থনিছে। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়োঁ। নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ 3, হুৱেন ৱাজ দ্য ইণ্ডাছ চিভিলাইজেশ্যন ডিস্কভাৰ্ড? ইয়াত সুধিছে যে হিন্দু সভ্যতাৰ আৱিষ্কাৰ কেতিয়া কৰা হৈছিল। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি 1921। আৰু ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ হিন্দু সভ্যতাৰ বিষয়ে, তেতিয়াহ'লে হিন্দু সভ্যতাৰ মানুহে অস্ত্ৰৰ সৈতে পৰিচিত নাছিল। পৰীক্ষা দিব পাৰে যে হিন্দু সভ্যতাৰ মানুহ কিহৰ সৈতে পৰিচিত নাছিল? অস্ত্ৰৰ সৈতে। আৰু হিন্দু সভ্যতাৰ মহেঞ্জোদাৰোত এটা নৰ্তকীৰ বঞ্জৰ মূৰ্তি পোৱা গৈছিল। ইয়াত সুধিব পাৰে প্ৰশ্ন যে হিন্দু সভ্যতাৰ কোনখন চহৰত এটা নৰ্তকীৰ বঞ্জৰ মূৰ্তি পোৱা গৈছিল, আৰু সেইটো হ'ব এনচাৰ মহেঞ্জোদাৰো। আকৌ হিন্দু সভ্যতাৰ আৱিষ্কাৰ 1921 চনত ৰায় বাহাদুৰ দয়াৰাম চাহানীয়ে কৰিছিল। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়োঁ। কুৱেশ্যন নম্বৰ 5, হু ফাউণ্ডেড দ্য বেদিক চিভিলাইজেশ্যন? ইয়াত কৈছে যে বৈদিক সভ্যতাৰ প্ৰতিষ্ঠা কোনে কৰিছিল, আৰু ইয়াত 4টা অপশ্যন দিয়া আছে। তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ আৰ্য। ইয়াত আমি যদি আৰ্যসকলৰ বিষয়ে অকণমান চাওঁ, তেতিয়াহ'লে আৰ্যসকলৰ ভাষা আছিল সংস্কৃত, আৰু আৰ্যসকলে লোহা ধাতুবিধ বিচাৰি উলিয়াইছিল। আৰু সত্যমেৱ জয়তে মুণ্ডক উপনিষদৰ পৰা লোৱা হৈছে। এইটো সোধে কেতিয়াবা যে সত্যমেৱ জয়তে কোনখন উপনিষদৰ পৰা লোৱা হৈছে, আৰু আমি ইয়াৰ এনচাৰ হ'ব মুণ্ডক। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 5, হুইচ ৰিলিজিয়ন ডু দ্য তীৰ্থংকৰাজ বিলং টু? তীৰ্থংকৰসকল কোন ধৰ্মৰ লোক? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি জৈন ধৰ্ম। তীৰ্থংকৰসকল জৈন ধৰ্মৰ লোক। আৰু যদি আমি জৈন ধৰ্মৰ বিষয়ে অলপমান চাওঁ, জৈন ধৰ্মৰ সংস্থাপক আছিল প্ৰথম তীৰ্থংকৰ ঋষভদেৱ। আৰু জৈন ধৰ্মৰ ভাগ দুটা হ'ল শ্বেতাম্বৰ আৰু দিগম্বৰ। আৰু জৈন ধৰ্মৰ অন্তিম তীৰ্থংকৰ অৰ্থাৎ 24 নম্বৰ তীৰ্থংকৰ আছিল মহাবীৰ স্বামী। কেতিয়াবা সুধিব পাৰে যে জৈন ধৰ্মৰ অন্তিম তীৰ্থংকৰজনৰ নাম কি? ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 6, হোৱাট ইজ দ্য নেম অফ দ্য অৰিজিনেল বুক অন বুদ্ধিজম? ইয়াত সুধিছে যে বৌদ্ধ ধৰ্মৰ মূল গ্ৰন্থখনৰ নাম কি? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ত্ৰিপিটক। আৰু বৌদ্ধ ধৰ্মৰ বিষয়ে আমি যদি অকণমান চাওঁ, যে বৌদ্ধ ধৰ্মৰ মূল সংস্থাপক আছিল গৌতম বুদ্ধ। মানে পৰীক্ষা দিব পাৰে যে বৌদ্ধ ধৰ্মৰ কোনে প্ৰৱৰ্তন কৰিছিল? গৌতম বুদ্ধই। আৰু গৌতম বুদ্ধৰ জন্ম হৈছিল 563 খ্ৰীষ্টপূৰ্বত লুম্বিনী নামৰ ঠাইত। গৌতম বুদ্ধৰ পিতৃৰ নাম আছিল শুদ্ধোধন আৰু মাতৃৰ নাম আছিল মায়াদেৱী। গৌতম বুদ্ধৰ ল'ৰালিকালৰ নাম আছিল সিদ্ধাৰ্থ। আৰু ইয়াৰ উপৰি গৌতম বুদ্ধই বোধগয়া নামৰ ঠাইত জ্ঞানপ্ৰাপ্ত কৰিছিল।
আৰু একেবাৰে ইম্পৰ্টেণ্ট এটা কুৱেশ্যন আহে যে গৌতম বুদ্ধৰ নিৰ্বাণ ক'ত অৱস্থিত, আৰু ইয়াৰ উত্তৰ হ'ব কুচিনাৰা। ইয়াৰ পিছত আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়ো। কুৱেশ্যন নম্বৰ 7, হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অফ মগধ? মগধৰ প্ৰথম ৰাজধানী ক'ত আছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ৰাজগৃহ। মগধৰ বিষয়ে যদি আমি অকণমান চাওঁ যে মগধৰ আটাইতকৈ পুৰণি বংশৰ প্ৰতিষ্ঠাপক আছিল বৃহদ্ৰথ আৰু বৃহদ্ৰথৰ পুত্ৰ আছিল জৰাসন্ধ। মগধ ৰাজ্যৰ এটা বংশ হ'ল নন্দ বংশ আৰু নন্দ বংশৰ প্ৰতিষ্ঠাপক আছিল মহাপদ্মনন্দ আৰু অন্তিম শাসক আছিল ধনানন্দ। আৰু এই নন্দ বংশৰ পিছতেই নেক্সট মৌৰ্য বংশৰ আৰম্ভ হৈছিল। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়ো। কুৱেশ্যন নম্বৰ 8, হু ইজ দ্য ফাউণ্ডাৰ অফ দ্য মৌৰিয়ান এম্পায়াৰ? ইয়াত কৈছে যে মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, চন্দ্ৰগুপ্ত মৌৰ্য। ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে চন্দ্ৰগুপ্ত মৌৰ্যৰ মাতৃৰ নাম আছিল মুৰা। নন্দ বংশৰ পিছৰ বংশটোৱে হ'ল মৌৰ্য বংশ। কেতিয়াবা সুধিব পাৰে যে নন্দ বংশৰ পিছৰ বংশটো কি আছিল, আৰু ইয়াৰ এনচাৰ হ'ব মৌৰ্য বংশ। চন্দ্ৰগুপ্ত মৌৰ্যক এই বংশ প্ৰতিষ্ঠা কৰোঁতে কোনে সহায় কৰিছিল? চাণক্যই। আৰু চন্দ্ৰগুপ্ত জৈন ধৰ্মৰ অনুযায়ী আছিল। আৰু চন্দ্ৰগুপ্ত মৌৰ্যৰ ৰাজসভালৈ অহা গ্ৰীক ৰাষ্ট্ৰদূতজন হ'ল মেগাস্থনিছ, আৰু মেগাস্থনিছে ৰচনা কৰা পুথিখন মই অলপ আগতে ক'লোঁ, ইণ্ডিকা। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 9, হু ৱাজ দ্য ছাকচেছৰ অফ চন্দ্ৰগুপ্ত মৌৰ্য? ইয়াত সুধিছে যে চন্দ্ৰগুপ্ত মৌৰ্যৰ উত্তৰাধিকাৰী কোন আছিল, আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, বিন্দুচাৰ। আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব ইয়াৰ পিছত আমি ইয়াৰ বিষয়ে যদি অকণমান চাওঁ যে বিন্দুচাৰক অমিত্ৰ ঘাট বুলিও জনা যায়, আৰু বিন্দুচাৰৰ উত্তৰাধিকাৰী হ'ল অশোক। এইটো সুধিব পাৰে যে বিন্দুচাৰৰ উত্তৰাধিকাৰী কোন আছিল, আৰু মৌৰ্য সাম্ৰাজ্যৰ সৰ্বশ্ৰেষ্ঠ ৰজাজন আছিল অশোক। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়ো। কুৱেশ্যন নম্বৰ 10, হোৱাট ৱাজ দ্য নেম অফ দ্য লাষ্ট কিং অফ দ্য মৌৰ্যজ? ইয়াত সুধিছে যে মৌৰ্যসকলৰ শেষ ৰজাজনৰ নাম কি আছিল, আৰু ইয়াৰ 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, বৃহদ্ৰথ। ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ যে ধৰ্মীয় ক্ষেত্ৰত উদাৰ আছিল বাবে অশোকক দেৱনাম প্ৰিয় অৰ্থাৎ দেৱতাসকলৰ প্ৰিয় বুলি কোৱা হয়, আৰু অশোকক মানৱ জাতিৰ প্ৰথম শিক্ষক বুলি কোৱা হয়। এইখিনি আপোনালোকে ভালদৰে চাব। ইয়াৰ পিছত আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়ো। কুৱেশ্যন নম্বৰ 11, হু ইজ দ্য ফাউণ্ডাৰ অফ শুংগ ডাইনেষ্টি? ইয়াত কৈছে যে শুংগ বংশৰ প্ৰতিষ্ঠাপক কোন? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব পুষ্যমিত্ৰ শুংগ। আৰু আমি যদি ইয়াৰ বিষয়ে অকণমান চাওঁ যে পুষ্যমিত্ৰ শুংগ হিন্দু ধৰ্মৰ অনুযায়ী আছিল, আৰু শুংগ বংশৰ অন্তিম শাসক আছিল দেৱভূতি। আৰু পুষ্যমিত্ৰ শুংগৰ সময়ত পতঞ্জলীয়ে সংস্কৃত ব্যাকৰণ মহাভাষ্য ৰচনা কৰিছিল। কেতিয়াবা সুধিব পাৰে প্ৰশ্নত যে কাৰ সময়ত পতঞ্জলীয়ে সংস্কৃত ব্যাকৰণ মহাভাষ্য ৰচনা কৰিছিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 12, হোৱাট ইজ দ্য নেম অফ দ্য ফেমাছ কিং অফ দ্য শ্বেত ডাইনেষ্টি? শ্বেত বংশৰ বিখ্যাত ৰজাজনৰ নাম কি? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, খাৰৱেল। আৰু ইয়াৰ উপৰিও আপোনালোকে আৰু এটা কথা জানি থ'ব যে হাতীগুম্ফা শিলালিপি শ্বেত বংশৰ ৰজা খাৰৱেলৰ দিনৰ। সুধিব পাৰে যে হাতীগুম্ফা শিলালিপি কোনজন ৰজাৰ দিনৰ, আৰু সেইটো এনচাৰ হ'ব খাৰৱেলৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 13, হু ৱাজ দ্য গ্ৰেটেষ্ট কিং অফ দ্য ইণ্ডো গ্ৰীক? ইয়াত সুধিছে যে ইণ্ডো গ্ৰীকসকলৰ শ্ৰেষ্ঠ ৰজা কোন আছিল, আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, মিনাণ্ডাৰ। ইয়াৰ বিষয়ে যদি আমি অকণমান চাওঁ, ইণ্ডো গ্ৰীকসকলৰ গ্ৰীক ৰজা ডেমিট্ৰিয়াছে পোনপ্ৰথম ভাৰতত আহি পঞ্জাৱ আৰু সিন্ধু নদীৰ পাৰত গ্ৰীক ৰাজত্বৰ সূচনা কৰিছিল। ইয়াৰ উপৰি ইণ্ডো গ্ৰীকসকলৰ সমসাময়িক বংশটো হ'ল পল্লৱ বংশ, আৰু পল্লৱসকলৰ শ্ৰেষ্ঠ ৰজা আছিল গণ্ডোফৰ্নিছ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন নম্বৰ 14, হু ইজ দ্য বেষ্ট কিং অফ কুষাণ ডাইনেষ্টি? ইয়াত সুধিছে যে কুষাণ বংশৰ শ্ৰেষ্ঠ ৰজা কোন? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, কনিষ্ক। আমি যদি কুষাণ বংশৰ বিষয়ে অকণমান চাওঁ যে কুষাণ বংশৰ প্ৰতিষ্ঠাপক আছিল কুজুল কডফিচেছ, আৰু
কনিষ্কৰ দ্বিতীয় ৰাজধানী মথুৰা আছিল আৰু কনিষ্ক বৌদ্ধ ধৰ্মৰ শাসক আছিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন অৰ্থাৎ লাষ্ট কুৱেশ্যন, সাতবাহনছ founded the Satavahana dynasty on the banks of which river? ইয়াত সুধিছে যে সাতবাহনসকলে কোনখন নদীৰ পাৰত সাতবাহন বংশৰ প্ৰতিষ্ঠা কৰিছিল। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি গোদাবৰী। আৰু সাতবাহন বংশৰ বিষয়ে যদি আমি অকণমান চাওঁ যে সাতবাহন বংশৰ প্ৰতিষ্ঠাপক আছিল হিমুক। কেতিয়াবা সুধিব পাৰে যে সাতবাহন বংশৰ প্ৰতিষ্ঠাপক কোন আছিল। আৰু সাতবাহন বংশৰ স্থায়ী ৰাজধানী আছিল প্ৰতিষ্ঠান। আৰু সাতবাহন বংশৰ শ্ৰেষ্ঠ ৰজা আছিল গৌতমীপুত্ৰ সাতকৰ্ণী। আজিলৈ এইখিনি আছিল। যদিহে ভিডিঅ'টো চাই আপোনালোকে ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদিহে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় অসম।